নামের তলত লিখে এম ডি। সেই এম ডি এতিয়া আরক্ষীর জালত। ঢকুয়াখানত বিত্তীয় প্রতিষ্ঠানের লুণ্ঠন, আরক্ষীর জালত পড়িল অসম গাঁওলিয়া নিধি লিমিটেডের পরিচালন সঞ্চালক পুলিন শইকীয়া। ঢকুয়াখানত অসম গাঁওলিয়া নিধি লিমিটেডের নামত ধনের লোভ দেখাই দরিদ্রর কষ্টোপার্জিত সাঁচতীয়া ধন লুপি ফুটি খাওয়া এই প্রবঞ্চক আরক্ষীর জালত পড়ল। লক্ষিমপুরের বধা করার পুলিন শইকীয়া নামের এইজন লোকে ঢকুয়াখানত চলাই আহিছিল লুণ্ঠন রাজ। ঢকুয়াখানা নগরের মাজমদিয়াত বিত্তীয় প্রতিষ্ঠানটির একটা শাখা খুলি উত্তর বিভিন্ন প্রান্তত চলাই আহিছিল লুট। ভারত সরকারের দ্বারা স্বীকৃতিপ্রাপ্ত বলে প্রচার চলাইছিল প্রবঞ্চক পুলিন শইকীয়ায়। ডেইলি লুপ দেখাই পিনি হেৰি কৰিছিল আৰু পইচা জমা কৰ বুলি জাল ভাই এৰা লৈ কালেকশ্যন কৰিছিলে ডেইলি 300 টকা। আমি তামোল কটা ব্ৰইলাৰ কটা পইচা বুঢ়া বুঢ়ী হালে গোটাই থোৱা ধন ডেইলি 300 টকা জমা কৰিছিলোঁ ছমাহ হ'লে। তাৰপৰা এতিয়া মেচিউৰিটি হ'ল, এতিয়া বেংক উঠিলে আমি নাজানো। পিছত গোটেই ৰাইজে যিমানখিনি ব্লক চাৰিআলিয়ে জমা কৰিছিলে গোট খাই ঢকুৱাখানা থানাত কেছ দিয়া হ'ল। ঢকুৱাখানাৰ 200+ থাতি খোৱা লোকে জমা কৰিছিল ধন, কোনোবাই ছমাহৰ বাবে, কোনোবাই এবছৰৰ বাবে, কোনোবা আছিল দিন হাজিৰা কৰা লোক, কোনোবাই ধন জমা কৰিছিল মিস্ত্ৰী কাম কৰি, কাৰোবাৰ আছিল ব্ৰইলাৰৰ দোকান। এইদৰে দৰিদ্ৰ ৰাইজৰ পৰা নিৰ্ধাৰিত পৰিমাণৰ ধন সংগ্ৰহ কৰি সময়মতে গ্ৰাহকক মেচিউৰিটিৰ ধন দিব নোৱাৰি এদিন ঢকুৱাখানাস্থিত কাৰ্যালয় বন্ধ কৰি পলায়ন কৰিছিল এম ডি পুলিং শইকীয়াই। ইয়াৰ পিছতে হাহাকাৰ লাগিল বিত্তীয় প্ৰতিষ্ঠানটোত ধন জমা ৰখা ঢকুৱাখানাৰ শ শ দৰিদ্ৰ লোকৰ মাজত। ফোন অফ কৰি পলাই ফুৰা প্ৰতিষ্ঠানটোৰ স্বত্বাধিকাৰী পুলিন শইকীয়াৰ বিৰুদ্ধে ভুক্তভোগী গ্ৰাহকে ঢকুৱাখানা সদৰ থানাত দাখিল কৰিছিল এজাহাৰ। শুকুৰবাৰে গুৱাহাটীত অভিযান চলাই অভিযুক্ত পুলিন শইকীয়াক গ্ৰেপ্তাৰ কৰিলে আৰক্ষীয়ে। পূৰ্বে সাংবাদিকক ফোন কৰি আহ্বান জনাইছিল পুলিন শইকীয়াই দাদা নিউজ নকৰিব। দাদা দীঘল হ'ল আৰু নিউজ নকৰিব, মানে পইচাখিনি হ'ব, হ'লে মই দিব পাৰিম। নিউজ কৰা হ'লে কি আমি কোৰ্ট কৰিব লাগে, হাইকোৰ্ট কৰিব লাগে, হাইকোৰ্ট কৰা গ'লে বেংক বন্ধ কৰি দিব। মোৰ দাদা তাত বহুত পইচা ফচিছে গম পাই নাই, 40,00,000 টকা মোৰ লোন ফচিছে তাত। সেইখিনি পইচা হ'লে আমি পইচা কেনেকৈ দিম কওকচোন আপুনি বাৰু। মই নিজৰ দাদা হিচাপে আপুনি ৰিকুৱেষ্ট কৰিছোঁ ন, তাত মোৰ বহুত টকা ফচি আছে। কিন্তু বাতৰি হ'ল পুলিন শইকীয়া জালত পৰিল। এতিয়া ৰাইজৰ দাবী পুলিনে ঘূৰাই দিব লাগিব সমস্ত ধন। ঢকুৱাখানাৰ পৰা পুলক জ্যোতি বৰা, ৰিপৰ্ট NKTV+।